নমস্কাৰ, মই সমীৰ বৰুৱাই আপোনালোক সকলোকে বুক ভাইবছলৈ স্বাগতম জনাইছোঁ। আমাৰ প্ৰত্যেকৰে ভাল লগা প্ৰিয় অনেক বিষয় আছে। সেই বিষয়সমূহ আমি জানিব, বুজিব, শিকিব খোজোঁ, কিন্তু বহু সময়ত সেয়া আমাৰ বাবে সম্ভৱপৰ হৈ নুঠে। ইয়াৰ মূল কাৰণ হ'ল সময়। মেলকম গ্লেডৱেলে তেওঁৰ এখন গ্ৰন্থ দ্য আউটলায়াৰ্ছত এণ্ড্ৰিয়াছ এৰিকছনৰ এটি বিশেষ পৰীক্ষাৰ উদ্ধৃতি দি কৈছে যে আমাক যিকোনো এটা বিষয়ৰ সম্পূৰ্ণ জ্ঞান আহৰণ কৰিবলৈ প্ৰয়োজন হয় 10,000 ঘণ্টাৰ কঠোৰ অনুশীলন। 10,000 ঘণ্টা মানে হলিডেজ, উইকেণ্ডছ আদিক বাদ নিদিয়াকৈ 8 ঘণ্টাকৈ নিতৌ অনুশীলন কৰিলে এটা বিষয়ত সম্পূৰ্ণ জ্ঞান লাভ কৰিবলৈ আমাক প্ৰয়োজন হ'ব প্ৰায় 3.5 বছৰ সময়। এতিয়া প্ৰশ্ন হয়, আমাৰ ভাল লগা বিষয়সমূহৰ ভিতৰৰ এটা শিকিবলৈ আমি 3.5 বছৰ সময় দিবলৈ ইচ্ছুক নে? তদুপৰি এনে কেতবোৰ বিষয় আছে যিবোৰ বিষয়ত সম্পূৰ্ণ জ্ঞান আয়ত্ত কৰাতকৈও সেই বিষয়টো শিকোঁতে আমি যি অভিজ্ঞতা লাভ কৰোঁ, সেই অভিজ্ঞতাই আমাক আনন্দ দিয়ে, সেই আনন্দৰ বাবে আমি শিকোঁ, তেনে পৰিস্থিতিতো আমি ইমান সময় দিবলৈ আগ্ৰহী নে? এনে কেতবোৰ প্ৰশ্নৰ সমাধান লৈ জোফ কফমেনে এখন খুব সুন্দৰ কিতাপ লিখিছে, দ্য ফাৰ্ষ্ট 20 আৱাৰ্ছ হাউ টু লাৰ্ণ এনিথিং ফাষ্ট। আজি এই ভিডিঅ'ত এই গ্ৰন্থখনৰ ওপৰত এটি চমু আলোকপাত কৰিম, তাৰ লগতে মোৰ ব্যক্তিগত জীৱনৰ এক অভিজ্ঞতাও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। The first 20 hours, how to learn anything fast. এই গ্ৰন্থখনত জোচ কফমেনে উল্লেখ কৰিছে যে যিকোনো এটা বিষয় শিকিবলৈ প্ৰয়োজনীয় ন্যূনতম জ্ঞান আহৰণ কৰিবলৈ আমাক 10,000 ঘণ্টা নহয়, আমাক প্ৰয়োজন হয় মাত্ৰ 20 ঘণ্টাৰ পদ্ধতিগত অনুশীলন। 20 ঘণ্টা মানে 2 ঘণ্টাকৈ 10 দিন আৰু 3 ঘণ্টাকৈ যদি অনুশীলন কৰোঁ, এসপ্তাহত এটা বিষয়ৰ ন্যূনতম জ্ঞান লাভ কৰিবলৈ আমি সক্ষম হওঁ। এতিয়া প্ৰশ্ন হয়, ইমান কম সময়ৰ ভিতৰতে এটা বিষয়ৰ সম্যক জ্ঞান আমি কেনেকৈ আহৰণ কৰিব পাৰোঁ? এই সম্পৰ্কত জোচ কফমেনে ৰেপিড এক্যুজিশ্যন স্কিলৰ সম্পৰ্কত কৈছে, আৰু এই যিটো প্ৰিন্সিপল, তাৰ 10টা প্ৰিন্সিপল, তেওঁ 10টা নীতি নিৰ্ধাৰণ কৰিছে ৰেপিড স্কিল একুইজিশ্যনৰ, আৰু কৈছে যে সেই 10টা নীতি যদি আমি মানি চলিব পাৰোঁ, ফ'ল' কৰিব পাৰোঁ, তেন্তে এটা বিষয় আমি খুব সোনকালে আয়ত্ত কৰিব পাৰোঁ। এতিয়া সেই নীতিসমূহনো কি কি? প্ৰথমতেই তেওঁ কৈছে যে আমি আমাৰ প্ৰিয় বিষয়টো নিৰ্বাচন কৰি ল'ব লাগিব, আৰু এটা বিষয় এটা সময়ত মাত্ৰ এটা বিষয়হে আমি অনুশীলন কৰিব পাৰোঁ, শিকিব পাৰোঁ। তাৰপাছত তেওঁ কৈছে যে বিষয়টোক আমি এটা স্কিল ৰূপে গণ্য কৰি সেই স্কিলৰ লগত জড়িত ছাব স্কিলছসমূহ উলিয়াই ল'ব লাগিব। তাৰপাছত সেই ছাব মানে সেই বিষয়টো শিকিবৰ কাৰণে প্ৰয়োজনীয় যিবোৰ আহিলা, যিবিলাক সঁজুলি প্ৰয়োজন হয়, সেই সঁজুলি আহিলাসমূহ আমি গোটাই ল'ব লাগিব আৰু খুব সহজতে পাব পৰাকৈ তাক ৰাখিব সেইবোৰক ৰাখিব লাগিব। তাৰপাছত তেওঁ কৈছে যে আমি অনুশীলনৰ ক্ষেত্ৰত এটা নিৰ্দিষ্ট সময় নিৰ্ধাৰণ কৰিব লাগিব, আৰু সেই সময়ত আমি খুব চিনচিয়াৰলি সেই বিষয়টোৰ অধ্যয়ন কৰিব লাগিব, বিষয়টোৰ অনুশীলন
করব লাগিব শিকিব লাগিব এনেকৈ যদি নীতিসমূহ আমি মানি চলো এটা বিষয় আমি সোনকালে আয়ত্ত করবলৈ সক্ষম হম এতিয়া কথা হল যে এই সফট স্কিলস সমূহনো আমি শিকিম কেনেকৈ এই সম্পর্কটো জোস কফমেনে এফেক্টিভ লার্নিংৰ কেইটামান স্কিলৰ কথা কৈছে এফেক্টিভ লার্নিংৰ মানে কৌশল কেইটামানৰ কথা কৈছে তাৰ ভিতৰত প্ৰথমতেই হ'ল ৰিচাৰ্চ ৰিচাৰ্চ মানে যিকোনো এটা বিষয় শিকাৰ পূৰ্বে আমি সেই বিষয়টোৰ সম্পৰ্কত এটা সম্যক ধাৰণা মনত গঢ়ি তুলিব লাগিব আৰু সেইটো কেনেকৈ কৰিম আমি হয়তো সেই বিষয়ৰ ওপৰত লিখা দুখনমান প্ৰভাৱশালী গ্ৰন্থ অধ্যয়ন কৰিব পাৰোঁ ডিভিডি সংগ্ৰহ কৰিব পাৰোঁ ভিডিঅ' চাব পাৰোঁ আৰ্টিকলছ জাৰ্নেলছ আদি পঢ়ি সেই বিষয়টোৰ ওপৰত এটা সম্যক ধাৰণা গঢ়ি ল'ব পাৰোঁ তাৰ পাছত আমি বিষয়টো শিকিব লাগে তেওঁ কৈছে যে বিষয়টো যেতিয়া আমি শিকিম নতুন বিষয় এটা যেতিয়া শিকিম প্ৰথম অৱস্থাত আমাৰ বাবে হয়তো সমস্যা হ'ব আমাৰ বাবে কিছুমান বস্তু জটিল আৰু দুৰ্বোধ্য যেন লাগিব কিন্তু সেই জটিলতা দেখিয়ে আমি বিষয়টোৰ পৰা আঁতৰি যাব নোৱাৰোঁ বৰঞ্চ আমি অলপ সময় দিব লাগিব আৰু এটা সময়ত দেখা যাব যেতিয়া বিষয়টোৰ অকণমান গভীৰলৈ সোমাই যাবলৈ সক্ষম হ'ম তেতিয়াই আমাৰ কাৰণে যিবিলাক অসুবিধা দুৰ্বোধ্য জটিল যেন লাগিছিল সেই বস্তুবিলাক সহজ হৈ পৰিব তাৰপাছত তেওঁ কৈছে যে যেতিয়া আমি বিষয়টোৰ মাজলৈ গভীৰলৈ সোমাই যাম তেতিয়া এনেকুৱা হ'ব যে অনেক সময়ত আমাৰ মনলৈ সেই বিষয়টোক লৈ বিভিন্ন ধৰণৰ চিন্তা আহিব আমাৰ স্বকীয় চিন্তা সেই চিন্তাসমূহ আমাৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ সেই চিন্তাসমূহক আমি যথাসম্ভৱ লিপিবদ্ধ কৰি ৰাখিলে ভাল তাৰপাছত তেওঁ কৈছে যে বিষয়টোতো আমি এটা নিৰ্দিষ্ট সময়ত অনুশীলন কৰি থাকিম কিন্তু মাজে মাজে যেতিয়া আমি অনুশীলন কৰি নাথাকোঁ অন্য কামত ব্যস্ত হৈ থাকোঁ তেতিয়াও আমি বিষয়টোৰ কি শিকিলোঁ সেই কথাবোৰ যদি আমি মনত পেলাই থাকিব পাৰোঁ ই আমাক বিষয়টো শিকাত সহায় কৰিব তাৰপাছত তেওঁ কৈছে যে সেই বিষয়ৰ যদি কোনোবা অভিজ্ঞ ব্যক্তিৰ লগত আমাৰ চিনা পৰিচয় আছে তেওঁৰ লগত এই বিষয়ত বাৰ্তালাপ কৰিব পাৰে যাৰ যোগেদি আমি তেওঁৰ পৰা ব্যৱহাৰিক জ্ঞান লাভ কৰিবলৈ সক্ষম হ'ম তাৰপাছত তেওঁ কৈছে যে আমাৰ কেতিয়াবা কি হয় যে এটা ভাল লগা বিষয় যেতিয়া আমি অনুশীলন কৰোঁ আমি সময়ৰ কথা পাহৰি যাওঁ খুব মানে জোৰ দিওঁ মানে সময় অসময় নোহোৱাকৈ আমি বিষয়টোত লাগি থাকোঁ ফলত কি হয় শৰীৰৰ ওপৰত এটা চাপ পৰে ইয়াত জোস কফমেনে কৈছে শৰীৰৰ ওপৰত কোনো চাপ নপৰাকৈ আমি সময়ে সময়ে বিৰতি লৈ আচলতে এটা বিষয় যদি শিকোঁ এটা নতুন বিষয় শিকোঁ তেতিয়াহ'লে ইয়াক আমি সহজতে আয়ত্ত কৰিব পাৰোঁ এতিয়া এই যিখিনি নীতি ৰেপিড স্কিল একুইজিশ্যনৰ নীতি আৰু এফেক্টিভ লাৰ্ণিঙৰ এই কৌশলসমূহ যদি আমি সঠিকভাৱে প্ৰয়োগ কৰিব পাৰোঁ তেতিয়া আমি নিশ্চিতভাৱে এটা বিষয় তুলনামূলকভাৱে যথেষ্ট কম সময়ৰ ভিতৰত আহৰণ কৰিব এটা বিষয়ৰ মানে ন্যূনতম প্ৰয়োজনীয় জ্ঞান আহৰণ কৰিবলৈ সক্ষম হ'ম এই কথা জোস কফমেনে উদাহৰণৰ যোগেদি দেখুৱাইছে তেওঁ কিদৰে এই নীতি আৰু কৌশলসমূহ অৱলম্বন কৰি তেওঁ কিদৰে বিভিন্ন বিষয় শিকিবলৈ সক্ষম হৈছিল সেই বিষয়ে এই গ্ৰন্থখনত বিস্তৃতভাৱে বৰ্ণনা কৰিছে তেওঁৰ শিকা বিষয়সমূহৰ ভিতৰত অন্যতম আছিল য়োগা তাৰপাছত কম্পিউটাৰ প্ৰগ্ৰেমিং তাৰপাছত এটা বিশেষ ধৰণৰ মিউজিকেল ইনষ্ট্ৰুমেণ্ট বজাবলৈও শিকিছিল চ' তেনেধৰণৰ বিভিন্ন বিষয় তেওঁ শিকিবলৈ সক্ষম হৈছিল তেওঁ গ্ৰন্থখনত উল্লেখ কৰা নীতি আৰু কৌশলসমূহ অৱলম্বন কৰি কৌশলসমূহ প্ৰয়োগ কৰি চ' এইখিনি তেওঁ এইদৰে তেওঁ নিজৰ উদাহৰণ দাঙি ধৰিছে আৰু সেই উদাহৰণসমূহে আমাক নিশ্চিতভাৱে মটিভেট কৰিব পাৰে মই এই ভিডিঅ'ৰ আৰম্ভণিতেই কৈছিলোঁ যে মই আপোনালোকৰ লগত এটা মোৰ ব্যক্তিগত অভিজ্ঞতা শ্বেয়াৰ কৰিম ব্যক্তিগত অভিজ্ঞতা মানে এই কিতাপখনে আচলতে মোৰ ওপৰত কি ধৰণৰ প্ৰভাৱ পেলাইছিল তাৰ বিষয়ে আপোনালোকৰ আগত অলপ ক'ব বিচাৰিম যে এটা সময়ত মোৰ মনলৈ দিন হ'ল এটা সময়ত মোৰ মনলৈ
আহিছিল ভিডিও ইউটিউবৰ এটা চেনেল খুলি ভিডিও বনোৱাৰ এক ইচ্ছা জাগিছিল। তেনেধৰণৰ ইচ্ছা তেনেধৰণৰ ভাব প্ৰায় মনলৈ আহে, অলপ সময় থাকি পুনৰ ওলাই গুচি যায়। কিন্তু এই ভাবটো যেতিয়া মনলৈ আহিল, সৌভাগ্যক্ৰমে সেই সময়ত এই গ্ৰন্থখন মই পঢ়ি আছিলোঁ। পঢ়ি থাকোঁতে মই ভাবিলোঁ যে যি কি নহওক এটা ট্ৰাই কৰি চোৱা যাওক, এটা প্ৰয়াস কৰি চোৱা যাওক। আৰু সেইবাবেই মই প্ৰথমতে মোৰ উদ্দেশ্য স্থিৰ কৰিলোঁ। মোৰ উদ্দেশ্য নিতান্তই সাধাৰণ, মই গ্ৰন্থ পঢ়ি ভাল পাওঁ। চ' গ্ৰন্থৰ বিষয়ে অলপ কথা পাতিম, মোৰ বিভিন্ন গ্ৰন্থ পঢ়াৰ অভিজ্ঞতা মই শ্বেয়াৰ কৰিম। চ' সেই লৈ মই ভিডিঅ' বনাম। তাতকৈ বেলেগ লক্ষ্য সেই সময়ত মোৰ নাছিল, এতিয়াও নাই। ছাবস্ক্ৰিপশ্যনছ, লাইকছ, কমেণ্টছ ইত্যাদিৰ কথা মই তেতিয়াও ভবা নাছিলোঁ, এতিয়াও ভবা নাই। ডেফিনেটলি কোনোবাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰে বা কোনোবাই ভিডিঅ'টো চাই ভাল পায়, উপকৃত হয়, মন্তব্য কৰে, চ' ভাল নিশ্চয় লাগে, অনুপ্ৰাণিত নিশ্চয় হওঁ। কিন্তু যদি তেনেকুৱা একো নাহেও তাৰ বাবে হতাশ হোৱাৰো কোনো কাৰণ নাই, যিহেতু মোৰ উদ্দেশ্য চিম্পল, গ্ৰন্থৰ সম্পৰ্কে মোৰ অভিজ্ঞতা শ্বেয়াৰ কৰা। আৰু কোনোবাই যদি বিচাৰে, নিশ্চয় কোনোবা নহয় কোনোবাই নিশ্চয় ভিডিঅ'টো চাব, মোৰ অভিজ্ঞতাৰ ভাগ ল'ব। চ' সেয়া আছিল উদ্দেশ্য। তাৰপাছত চাব স্কিলৰ কথা আহিল, যে মূল ভিডিঅ' মেকিঙত যদি মই এটা স্কিল হিচাপে লওঁ, তাৰ চাব স্কিলসমূহ হ'ল, প্ৰথমতে অডিঅ'ৰ কথা আহিব, তাৰপাছত কণ্টেণ্ট আৰু প্ৰেজেণ্টেশ্যন, তাৰপাছত আহিলে কেমেৰা আৰু লাইট, আৰু তাৰপাছত ভিডিঅ' এডিটিং। চ' তাৰ বাবে এই বস্তুবিলাকৰ কাৰণে মই ইউটিউবৰ প্ৰচুৰ ভিডিঅ' চালোঁ, বহুত ভিডিঅ' চালোঁ ইউটিউবৰ। তাৰপাছত দুখনমান ই বুক পঢ়িলোঁ, কেইটামান আৰ্টিকলছ পঢ়িলোঁ। এই গোটেইবিলাক পঢ়ি মোৰ এটা এই বিষয়টোৰ ওপৰত এক সম্যক ধাৰণা মোৰ মনত গঢ় ল'লে। তাৰপাছত এই মানে ইয়াক কাৰ্যকৰী কৰিবৰ কাৰণে কিছুমান সঁজুলিৰ প্ৰয়োজন হয়। উদাহৰণস্বৰূপে মই এটা ভাল মাইক্ৰফোনৰ দৰকাৰ হয়। তাৰপাছত কেমেৰাটো মাউণ্ট কৰিবৰ কাৰণে, স্মাৰ্টফোন মাউণ্ট কৰিবৰ কাৰণে ট্ৰাইপড এডাল, তাৰপাছত লাইটছ আছেই, আৰু কেইটামান প্লে' ষ্ট'ৰৰ পৰা কেইটামান ভিডিঅ' এডিটিং ছফ্টৱেৰ, ভিডিঅ' এডিটিং এপ ডাউনলোড কৰিলোঁ। চ' এই গোটেই বস্তুখিনি গোটাই লোৱাৰ পাছত মই এনেদৰে দুই এটা ভিডিঅ' বনালোঁ। মই জানো যে ভিডিঅ'বিলাক উন্নত মানদণ্ডৰ হোৱা নাই, কিন্তু মোৰ বাবে সফলতা এইখিনিতেই যে এটলিষ্ট এনেকুৱা ধৰণৰ হ'লেও মই ভিডিঅ' বনাব পাৰিছোঁ। এইখিনিতে আপোনালোকক কৈ থওঁ যে মই একেবাৰে নন টেকি, টেকন'লজিৰ সামান্যতমো জ্ঞান মোৰ নাই। চ' তেনেকুৱা মানুহ হৈও যেতিয়া মই এনেধৰণৰ হ'লেও, উন্নত মানদণ্ডৰ নহয়, মই পুনৰ কৈছোঁ, এনেকুৱা ধৰণৰ ভিডিঅ' হ'লেও যে বনাব পাৰিছোঁ, গতিকে আপোনালোকে কফমেনে বৰ্ণনা কৰা সেই নীতি আৰু কৌশলসমূহ প্ৰয়োগ কৰি নিশ্চয় আপোনালোকৰ প্ৰিয় বিষয় খুব কম সময়ৰ ভিতৰতে আয়ত্ত কৰিবলৈ সক্ষম হ'ব। এই ক্ষেত্ৰত মই আপোনালোকক নিশ্চয়তা প্ৰদান কৰিব পাৰোঁ। চ' আজিৰ ভিডিঅ'ত এয়াই আছিল। আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক অনুপ্ৰাণিত কৰিব। এই গ্ৰন্থখনৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দিম। আপোনালোকে সময় সুবিধা অনুযায়ী গ্ৰন্থখন পঢ়ি চাব পাৰে। মই নিশ্চিত যে আপোনালোকক গ্ৰন্থখনে মটিভেট কৰিব। আজিলৈ আৰু বিশেষ নাই। আপোনালোক ভালে থাকক, কুশলে থাকক। অতি সোনকালে পুনৰ লগ পাম। শুভৰাত্ৰি।